হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ কেইটামান কুৱেশ্যনৰ এনচাৰ দিম। ঠিক আছে, যে এই কুৱেশ্যনটো বেছিভাগ মানে যিসকল মানে APSC কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যনৰ যোনখিনি নিউ কেণ্ডিডেটছ, নতুন এক্সপিৰিয়েঞ্চ হয়, তেওঁলোকৰ মনত এইখিনি কুৱেশ্যনছ অনবৰতে আহি থাকে। যিসকলে কেতিয়াও APSC কম্বাইন কমিটি এক্সামিনেশ্যন দিয়া নাই বা দিম বুলি ভাবিছে, ঠিক আছে, মই সেই কুৱেশ্যনকেইটাৰ ৰিপ্লাই দিম। তো প্ৰথম কুৱেশ্যনটো হ'ল যে ইজ APSC CCE কণ্ডাক্টেড এভৰি ইয়েৰ, মানে APSC কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন প্ৰত্যেক বছৰে অনুষ্ঠিত কৰেনে বা কণ্ডাক্ট কৰেনে। আৰু লগতে এই কুৱেশ্যনটো বহুতেই বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন, সকলোৰে মনত আহে। তো ইয়াতে যিসকল পুৰণা কেণ্ডিডেটছ আছে, তো তেওঁলোকে এই কুৱেশ্যনটোৰ এনচাৰ জানে, কিন্তু যিসকল নতুন যোনখিনি এক্সপিৰিয়েঞ্চ আছে, তো তেওঁলোকে যিসকলে কেতিয়াও মানে APSCৰ লগত কোনো জড়িত নাই, ফাৰ্ষ্ট টাইম দিম বুলি ভাবিছে, তো তেওঁলোকৰ মনত এই কুৱেশ্যনটো আহে। তো মই আজি এই কুৱেশ্যনটোৰে ৰিপ্লাই দিবলৈ ওলাইছোঁ। আৰু তাৰপিছতো আৰু এটা কুৱেশ্যন থাকে, তো মই সেইটো মোৰ ভিডিঅ'টোৰ আগলৈ মই বুজাই আছোঁ আপোনালোকক। তো কুৱেশ্যনটো হ'ল যে APSCয়ে কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন প্ৰত্যেক বছৰে কণ্ডাক্ট কৰে নে নকৰে। তো ইয়াৰ এনচাৰটো হ'ল যে নকৰে। ঠিক আছে, কেলৈ নকৰে মই সেইটো আপোনালোকক চাৰ্ট বনাই দেখাই দিছোঁ। যদি আমি APSCৰ কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন 2018ৰ বেটছটোৰ কথা চাওঁ, 2018ৰ নটিফিকেশ্যনটোৰ কথা চাওঁ, তেতিয়াহ'লে নটিফিকেশ্যন 2018 চনত ওলাইছিলে, ঠিক আছে, আৰু প্ৰিলিমছৰ এপ্লিকেশ্যনৰ ডেট আছিলে 18 মে'ৰ পৰা 27 জুন 2018 চন, ঠিক আছে, প্ৰিলিমছৰ 18 জুন। তাৰপিছত লাষ্ট ডেট অফ ফি পে'মেণ্ট আছিলে, এইটো 5 নৱেম্বৰ নহয় 5 জুলাই হ'ব লাগিছিলে, ঠিক আছে, অলপ ইয়াতে মানে টাইপিং মিষ্টেক হৈ গ'ল, নৱেম্বৰ নহয় জুলাই হ'ব লাগিছিলে। মানে প্ৰিলিমছৰ এপ্লিকেশ্যনৰ ডেট আছিলে 18 মে'ৰ পৰা 27 জুন 2018 চন, ঠিক আছে, ফিজ পে'মেণ্টৰ লাষ্ট ডেট আছিলে 5 জুলাই 2018, ইয়াতে বাই মিষ্টেক নৱেম্বৰ লিখিলোঁ। তাৰপিছত ডেট অফ প্ৰিলিমছৰ এডমিট কাৰ্ডছ ইছ্যু হৈছিলে সেইবাৰ 12-24 নৱেম্বৰৰ ভিতৰত 2018 চনত, ঠিক আছে। তাৰপিছত পৰীক্ষা হৈছিলে 30 ডিচেম্বৰ 2018 চনত, ঠিক আছে, পৰীক্ষাটো অকণমান পিছুৱা হৈছিলে, প্ৰথমতে বেলেগ এটা ডেট লৈছিলে, তাৰপিছত আকৌ পিছুৱা হ'ল। তো 30 ডিচেম্বৰ 2018 চনত প্ৰিলিমছৰ এক্সামটো হ'ল, আৰু 2018 চনতে সেইটো বছৰত এডভাৰটাইজমেণ্ট ওলাইছিলে, আৰু 2018 চনতে প্ৰিলিমছৰ পৰীক্ষাটো অনুষ্ঠিত হ'ল, ঠিক আছে, 30 ডিচেম্বৰ 2018 চনত। তাৰপিছত প্ৰিলিমছৰ ৰিজাল্ট দিলে 13 মাৰ্চ 2019 চনত, ঠিক আছে। তো ডিচেম্বৰ 30 তাৰিখে প্ৰিলিমছ হৈছিলে, 2019 চনত 13 মাৰ্চত প্ৰিলিমছৰ ৰিজাল্ট দিলে। তাৰপিছত মেইনছৰ এপ্লিকেশ্যন ষ্টাৰ্ট হ'ল 16 মে'ৰ পৰা 7 জুনৰ ভিতৰত 2019 চন। তাৰপিছত মেইনছৰ এক্সামৰ ডেট হ'ল 2 আগষ্টৰ পৰা 29 আগষ্ট 2019 চন, ঠিক আছে। ইয়াতে মেইনছৰ এক্সামটো অকণমান আগুৱাই দিছিলে, জুলাইৰ লাষ্টত দিছিলে, কিন্তু অকণমান ৰুটিনখন অকণমান চেঞ্জেছ কৰাৰ কাৰণে 2 আগষ্টৰ পৰা 29 আগষ্টলৈকে হ'ল। তাৰপিছত মেইনছৰ ৰিজাল্টৰ ডেট আছিলে 12 অক্টোবৰ 2020 চনত, মেইনছৰ ৰিজাল্ট দিলে, ঠিক আছে। এতিয়া চাওক, ষ্টাৰ্টিঙৰ পৰা যদি চাই যাওঁ, এডভাৰটাইজমেণ্টটো 2018 চনত ওলাইছিলে, কিন্তু লাষ্টত গৈ পেলাই মেইনছৰ ৰিজাল্ট দিওঁতে 2020 চন হৈ গ'ল, ঠিক আছে। তো তথাপিতো মেইনছটো যিহেতু 2020 চনত দিলে, তাৰপিছত কৈ গৈ আছোঁ আগলৈ, ডেট অফ ইণ্টাৰভিউ কাৰণে যিসকল মেইনছ কোৱালিফাইড কৰিলে তেওঁলোকক ইণ্টাৰভিউ কাৰণে এডমিট কাৰ্ড ইছ্যু কৰা হ'ল 21 অক্টোবৰ 2020 চন, আৰু ইণ্টাৰভিউ ডেট আছিলে 28 অক্টোবৰৰ পৰা 27 নৱেম্বৰৰ ভিতৰত, ঠিক আছিলে, 2020 চন। আৰু ফাইনেল ৰিজাল্ট, মানে যোনটো একদম ফাইনেল লিষ্ট ওলাইছে, তো সেইটো 24 ডিচেম্বৰ 2020 চনত ফাইনেল লিষ্টখন ওলাইছিল, ঠিক আছে। এতিয়া আমি যদি গোটেই প্ৰচেছটো চাওঁ, চক প্ৰিলিমিনেৰীৰ APSCৰ কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন 2018ৰ যোনটো প্ৰিলিমছৰ এপ্লিকেশ্যন 18 মে' 2018 চনতে আৰম্ভ হৈছিলে, এডভাৰটাইজমেণ্টটো 2018 চনতে আৰম্ভ হৈছিলে, কিন্তু আমি যদি ফাইনেল ৰিজাল্টলৈ আহোঁ, তেতিয়াহ'লে 2020 চনৰ 24 ডিচেম্বৰ পাই গ'ল, মানে 2020 চন চেচি হ'ল, 2021 চনে হৈ গ'লহেঁতেন আৰু এসপ্তাহ থকাহেঁতেন, ঠিক আছে। তো এতিয়া প্ৰচেছটো চাব গ'লে 2018ৰ পৰা গৈ পেলাই 19, 20, 18 পৰা 19, 19ৰ পৰা 20, তো এৰাউণ্ড আপোনালোকৰ 1.5 বছৰ লাগি গৈছে, ঠিক আছে, 1.5 বছৰতকৈ অলপ বেছিয়ে হ'ব, তো মানে হেৰি এডভাৰটাইজমেণ্টটো ওলোৱাৰ পৰা। তো গোটেই প্ৰচেছটো 2020 চনত কমপ্লিট হৈছে, ঠিক আছে, 2020 চনৰ 24 ডিচেম্বৰত কমপ্লিট হৈ গৈছে 2018 চনৰ এডভাৰটাইজমেণ্টটো। আৰু ইয়াতে APSCৰ কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন, এতিয়া যিহেতু ৰিজাল্ট 2020 চনতে দিছে ফাইনেল ৰিজাল্ট, কিন্তু তথাপিতো আমি এইটো 2018 বেটছ বুলিয়ে ক'ব লাগিব, APSCৰ কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন 2018 বুলিয়ে লিখে ইয়াত, ঠিক আছে।
তো 2020 চনত মেইনছ হৈছে বুলি APSC কম্বাইন কম্পিটিভ মেইনছ এক্সামিনেশ্যন 2020 বুলি নিলিখে 2018 বুলিয়ে লিখিব, কাৰণ এডভাৰ্টাইজমেণ্টটো 2018 চনত ওলাইছিলে। তো আমি সেই এডভাৰ্টাইজমেণ্টটো ভিত্তি কৰিহে, কাৰণ এইটো কম্বাইন কম্পিটিভ এক্সামিনেশ্যন আৰু লগতে তিনিটা ষ্টেজ একেলগে কানেকশ্যন থাকে, ঠিক আছে, প্ৰিলিমিনেৰী মেইনছ ভাইভা ইয়াতে তিনিটা ষ্টেজ থাকে, অন্য পৰীক্ষাৰ নিচিনা এটা ষ্টেজ বা ভাইভা নাথাকে। তো ইয়াতে তিনিটা ষ্টেজ থাকে চিভিল ছাৰ্ভিচত, তো সেইটো কাৰণে গোটেইকেইটা ষ্টেজ কানেক্টেড বুলি কোৱা হয়। যিহেতু মানে এডভাৰ্টাইজমেণ্ট 2018 চনত ওলাইছে, তেনেহ'লে মেইনছটো 2018 চন বুলি লিখিব লাগিব, যেতিয়া মেইনছৰ ৰুটিন দিয়ে 2018 বুলিয়ে দিয়ে, ঠিক আছে, 2020 বুলি নিদিয়ে ইয়াতে। তো এইটো কনফিউজন নহ'ব। এতিয়া বহুতে, এতিয়া ময়ো কিছুমান ভিডিঅ'জ বনালে, এতিয়া মই নতুনকৈ ৰিচেণ্টলি যোনখন মেইনছৰ ৰুটিন দি আছোঁ, APSC কম্বাইন কম্পিটিভ মেইনছ 2020 ৰুটিন দি আছোঁ, কোনোবা এজনে মোৰ কমেণ্টত লিখিছে আপোনাৰ টাইটেলটোৱে ভুল দেখোন, 2020 ক'ৰ পৰা হৈছে, 2022 হৈ আছে। তো তেওঁ চাগে নাজানে, মেবি, কাৰণ APSCৰ বিষয়ে নাজানে, মেবি নাজানাকৈ একো মন্তব্য তেনেকৈ দিব নালাগে। প্ৰথমতে গোটেই বস্তুটো ষ্টাডি কৰিব লাগে, ঠিক আছে, আৰু আপোনালোকে যিহেতু চিভিল ছাৰ্ভিচ দিব আহিছে, গোটেই প্ৰচেছটো জনাটো ইম্পৰ্টেণ্ট। তো মই সেইটো কাৰণে আপোনালোকৰ এইখিনি ডাউট ক্লিয়াৰ কৰি দিছোঁ আজি। তো 2018 চনত এডভাৰ্টাইজমেণ্ট ওলাইছে কাৰণে, যদি প্ৰচেছটো যদি 2018 চনত এডভাৰ্টাইজমেণ্ট ওলোৱা, যদি সেই প্ৰচেছটো যদি গৈ পেলাই 2025 চনতো শেষ হ'লহেঁতেন, তথাপিতো 2025 ৰিজাল্ট দিলেও সেইটো 2018 বেটছে হ'ব, কাৰণ 2018ত এডভাৰ্টাইজমেণ্টটো ওলাইছিলে আৰু 2018 বেটছ বুলি ধৰিব আপোনালোকক। পিছলৈও যদি আপোনালোকে চাকৰি পাই পেলাই জইন কৰে, তথাপিতো আপোনালোকক 2018 বেটছ বুলিয়ে ক'ব, যদি 2018 চনৰ এডভাৰ্টাইজমেণ্টটোতহে আপোনালোকে গোটেই প্ৰচেছটো কমপ্লিট কৰিছিলে, ঠিক আছে। তো এইটো আপোনালোকৰ ক্লিয়াৰ হৈ গ'ল মেবি। তো সেই ডেৰ বছৰ দুবছৰ লাগি গৈছে গোটেই প্ৰচেছটো। তো 2018 চনৰ এডভাৰ্টাইজমেণ্ট ওলাইছে, 2018তে শেষ কৰিব পৰা নাই, 2020 চন পাই গৈছেগৈ ৰিজাল্ট দি পেলাই, ফাইনেল ৰিজাল্ট দিওঁতে মানে 2020 চনৰ 24 ডিচেম্বৰ পাই গৈছে, অলমষ্ট 2020 চন কমপ্লিট হ'লে আৰু, ঠিক আছে। তো সেইটো হ'ল। আৰু এতিয়া যদি APSC কম্বাইন কম্পিটিভ এক্সামিনেশ্যন 2020 বুলি কওঁ, তেতিয়াহ'লে মেইনছৰ ৰিজাল্ট 2018 চনৰ মেইনছৰ ৰিজাল্ট দিয়াৰ আগতেই, ঠিক আছে, তো এতিয়া চাওক, ইয়াতে মেইনছৰ ৰিজাল্ট 12 অক্টোবৰত দিছিলে, কিন্তু ইয়াতে APSC কম্বাইন কম্পিটিভ এক্সামিনেশ্যন 2020ৰ নটিফিকেশ্যন ছেপ্টেম্বৰতে ওলাই গৈছিলে, আৰু অনলাইন এপ্লিকেশ্যন 10 ছেপ্টেম্বৰৰপৰা 25 অক্টোবৰ 2020 চনলৈকে অনলাইন এপ্লিকেশ্যন হৈছিলে, আৰু প্ৰিলিমছৰ এক্সাম হৈছিলে 12 ছেপ্টেম্বৰ 2021 চন। এতিয়া 2020 চনৰ বেটছটোৰ প্ৰিলিমিনেৰী এক্সামিনেশ্যন হৈছেগৈ 12 ছেপ্টেম্বৰ 2021 চন, মানে ধৰক একবছৰ লাগি গৈছে, 10 ছেপ্টেম্বৰৰপৰা প্ৰিলিমছৰ এপ্লিকেশ্যন অনলাইন এপ্লিকেশ্যন হৈছিলে, কিন্তু প্ৰিলিমছৰ পৰীক্ষা হৈছেগৈ গৈ পেলাই নেক্সট বছৰৰ, মানে 2021 চনৰ 12 ছেপ্টেম্বৰ, মানে এবছৰৰ পিছত হৈছেগৈ, ঠিক আছে। কিন্তু সেইবুলি এতিয়া APSC কম্বাইন কম্পিটিভ এক্সামিনেশ্যন প্ৰিলিমছ 2021 বুলি নকয়, এইটো 2020 বুলিয়ে ক'ব, কাৰণ এডভাৰ্টাইজমেণ্টটো 2020 ওলাইছিলে যিহেতু, তো আমি সেইটো 2020 বেটছ বুলিয়ে ধৰিব লাগিব। আৰু প্ৰিলিমছৰ ৰিজাল্ট 5 নৱেম্বৰ 2021 চনত দি দিছে, আৰু এতিয়া মেইনছৰ ৰুটিনো দি দিলে 21 ফেব্ৰুৱাৰীৰপৰা 27 ফেব্ৰুৱাৰী 2021 চন, বৰ্তমান এইখন হৈ আছে, আৰু বাকী অকণমান চেঞ্জেছ হ'ব পাৰে ৰুটিনখনত, ঠিক আছে, বহুতবিলাক কেণ্ডিডেটছৰ অলপ গ্ৰিভেঞ্চ আছে, সেইটো বাৰু বেলেগ এটা মেটাৰ হয়। আপোনালোক যিসকল নতুন কেণ্ডিডেটছ, সেইখিনি কথা নকওঁ, কিন্তু এতিয়া যদি আপোনালোকে চাই, এতিয়া যোনটো মেইনছ হ'বলৈ গৈ আছে 21 ফেব্ৰুৱাৰীৰপৰা 27 ফেব্ৰুৱাৰী 2021 চনত, তো সেই মেইনছটো APSC CCE 2020 বুলিয়ে ক'ব, আৰু ইয়াতে মেইনছৰ ৰুটিনখন APSC কম্বাইন কম্পিটিভ এক্সামিনেশ্যন মেইনছ 2020 বুলিয়ে APSCয়ে অফিচিয়েল ৱেবছাইটত দিছে, ঠিক আছে। তো এইটো কাৰণ 2020ৰ এডভাৰ্টাইজমেণ্টৰ কাৰণে হৈ আছে, সেইটো সেইকাৰণে 2020 বেটছে হ'ব। আৰু যদি এইবাৰ বাইচান্স যদি এইটো মেইনছ হৈ যোৱাৰ পিছত 2022 চনৰ ভিতৰতে, চৰি, এইটো 2021 চন হ'ব লাগিছিলে, মোৰ ইয়াতে অকণমান টাইপিং মিষ্টেক হ'ল, ঠিক আছে। তো মই সেইটোৱে ক'ব বিচাৰিছোঁ যে এতিয়া যদি আমি যদি চাওঁ, এতিয়া যদি এই মেইনছ পৰীক্ষাটোৰ পিছত যদি APSCয়ে যদি প্ৰিলিমিনেৰী নটিফিকেশ্যন যদি 2022 চনতে উলিয়ায়, বা প্ৰিলিমিনেৰী নটিফিকেশ্যন ধৰক এপ্ৰিলত ওলাই গ'ল, জুনত ওলাই গ'ল, তো তেতিয়াহ'লে এইটো 2022 বেটছে হ'ব, কিন্তু গৈ পেলাই গোটেই প্ৰচেছটো শেষ হওঁতে মেবি 2024ও হৈ যাব পাৰে, 2025ও হৈ যাব পাৰে, ইট ডিপেণ্ডছ, ঠিক আছে, তো তাতকৈ আগতেও হ'ব পাৰে, ঠিক নাই, ঠিক আছে। কিন্তু কথাটো হ'ল যে, কিন্তু যিহেতু যদি এডভাৰ্টাইজমেণ্ট 2022 চনত ওলায়, তেতিয়াহ'লে গোটেই এক্সামিনেশ্যনটো 2022 বুলিয়ে ধৰিব লাগিব, 2022 বেটছ বুলিয়ে ধৰিব লাগিব। আৰু লগতে আপোনালোকে যদি চাই 2022 চনত যদি এডভাৰ্টাইজমেণ্ট ওলায়, তেতিয়াহ'লে প্ৰিলিমছ পাতোতে গৈ পেলাই 2023 চন হ'বগৈ,
আকৌ মেইন্স পাতোতে গৈ পেলাই 2023 চনৰ লাষ্টৰ ফালে মানে ফাইনেল ৰিজাল্ট হওঁতে যদি সব ঠিকে থাকে, এতিয়া APSC যদি কোনো একো কণ্ট্ৰভাৰ্চি নহয়, কেছ নহয়, কাৰো একো গ্ৰিভেন্স নাথাকে, কাৰো একো কমপ্লেইন নাথাকে, তেতিয়াহ'লে পৰীক্ষাটো এবছৰ ডেৰ বছৰৰ ভিতৰতে শেষ হ'ব পাৰে। কিন্তু সেইটো গৈ পেলাই আমি যদি 2022 চনতো এডভাৰটাইজমেণ্ট ওলায়, তেতিয়াও গৈ পেলাই 2023 চনৰ লাষ্টতহে ফাইনেল ৰিজাল্ট ফাইনেল এপইণ্টমেণ্ট হ'বগৈ, ঠিক আছে? কাৰণ সেইকাৰণে এতিয়া যদি কওঁ প্ৰত্যেক বছৰে APSC পাতিব নোৱাৰে, ইট ডিপেণ্ডছ অন ভেকেঞ্চি অলছো, ঠিক আছে? ভেকেঞ্চিৰো ইট এইটো ডিপেণ্ড কৰিব ভেকেঞ্চি কিমান ওলাইছে, কিমান কি কথা, তো সেইটোৰ ওপৰত ডিপেণ্ড কৰে। আৰু লগতে গোটেই প্ৰচেছটো হওঁতে APSC প্ৰত্যেক বছৰে অনুষ্ঠিত কৰিব নোৱাৰে, কাৰণ ইয়াতে মাজে মাজে কিবা কিবি কেচেছ আহি যায় বা কিবা আহি যায়। মই আপোনালোকক ডিমটিভেট কৰা নাই, কিন্তু এইটো ফেক্ট কৈ আছোঁ, ঠিক আছে? আপোনালোকে যিসকল জড়িত হৈ আছে সেইসকলে গম পায়ে আছে APSCৰ কথা, যে কিবা নহয় কিবা কণ্ট্ৰভাৰ্চিতে ওলাই যায়। মেবি এতিয়া ভৱিষ্যতলৈ কণ্ট্ৰভাৰ্চিজ কমিব পাৰে, APSC যিমান পাৰে সিমানখিনি নিজকে ঠিক কৰিবলৈ পাৰ্ফেক্টনেছটো আনিবলৈ চেষ্টা কৰি আছে, কিন্তু তথাপিতো ইট উইল টেক টাইম, ঠিক আছে? তো সেইটো কাৰণে 2022 এডভাৰটাইজমেণ্ট ওলালেও 2023লৈকে শেষ হ'বহে। তো 2023টো চাগে নেক্সট পৰীক্ষা নহ'ব, 2024তহে গৈ পেলাই আকৌ নেক্সট এডভাৰটাইজমেণ্ট ওলাব, যদি 2022 চনত এতিয়া এইবাৰৰ এডভাৰটাইজমেণ্টটো ওলায় প্ৰিলিমছৰ, ঠিক আছে? তো সেই তেনেকুৱা কথাটো মই আপোনালোকক যিমানখিনি পাৰোঁ মই বুজাই দিলোঁ, আই হোপ আপোনালোকে বুজি পালে। খালি মোৰ ইয়াতে চাৰ্টতে দুটামান টাইপিং মিষ্টেক হ'ল, তো সেইটো কাৰণে মোক ক্ষমা কৰিব। বাকী আই হোপ আপোনালোকে বুজি পালে মোৰ কথাখিনি। আৰু যিসকল নতুন কেণ্ডিডেটছ আছে, এক্সপিৰিয়েঞ্চ আছে APSC কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যনৰ, তো তেওঁলোকে এইখিনি কথা বুজি পালে আৰু কুৱেশ্যনটোৰ ৰিপ্লাই পাই গ'ল হয়তো। আৰু যদি কিবা আপোনালোকৰ বেলেগ কিবা কুৱেশ্যনছ বা ডাউট থাকে, এই ভিডিঅ'টোৰ কমেণ্ট ছেকশ্যনত জনাব, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম, ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম, ঠিক আছে ফ্ৰেণ্ডছ? তো আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ, কাইলৈ পুনৰ এটা ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে যি মোৰ ভিডিঅ'টো যদি চাই পালে, তেনেহ'লে চাই যদি ভাল পালে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ আৰু ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব, ঠিক আছে? তো আজিলৈ ইমানতে আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, অল দি বেষ্ট থাকিলে সকলোলৈ। বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয় আই অসম।